যদি কোয়ারেন্টাইন সিস্টেমটো আমাৰ ফেইল হয় তেতিয়াহলে ডেফিনেটলি ইট উইল পোজ এ বিগ রিস্ক। সেইকাৰণে এতিয়া আমাৰ গোটেই যিটো চকু সেই চকুটো হল যে কোয়ারেন্টাইন সিস্টেমটো যাতে খুব ভাল কৰি চলে আৰু হোম কোয়ারেন্টাইন যাতে খুব ভাল কৰি চলে, তাৰ বাবে চৰকাৰে পাৰ কোয়ারেন্টাইন আমি কিমান টকা খৰচ কৰিব পাৰোঁ আৰু তেওঁলোকক সিঙ্গল টয়লেট ফেসিলিটি আমি কেনেকে দিব পাৰোঁ তাৰ বিষয়ে ডিটেইল গাইডলাইন এখন বনাই আছে। অহা পৰহি বা চৌঠা দিনা আপোনালোকক মই যেতিয়াই লগ পাম তেতিয়া আপোনালোকক আমি ডিটেইলস কম। আৰু আমি এটা হিচাপ কৰিছোঁ যে আমাৰ কোয়ারেন্টাইন আসাম কেয়ার এই গোটেইবিলাক মিলি উই হ্যাভ টু স্পেন্ড অলমোস্ট 300 ক্রোর্স, যদি আমি 1 লাখ মানুহক কোয়ারেন্টাইন কৰিব লাগে বুলি আমি ধৰি লওঁ, 4 লাখ মানুহক যদি আসাম কেয়ারত সহযোগ সহায় কৰিব লাগে বুলি ধৰি লওঁ আৰু 1 লাখ মানুহক যদি আমি কোয়ারেন্টাইন কৰিব বুলি ধৰি লওঁ, এইবিলাক ডিচি লেভেলত কিমান টকা আমাৰ খৰচ হ'ব, বেংক একাউণ্টত আমি কিমান টকা ডিপজিট কৰিম, তেতিয়া আমি মোটামুটি কেয়াৰ পাৰ্টটোৰ কাৰণে, ট্ৰিটমেণ্ট পাৰ্টটো নহয় কেয়াৰ পাৰ্টটোতে আমাৰ প্ৰায় 300 কোটি টকামান খৰচ হ'বগৈ যদি 1 লাখ মানুহ কোৱাৰেণ্টাইনত আহে। আমি তেওঁলোকৰ খোৱা বোৱা ডিষ্ট্ৰিক্টসমূহক আমি দি দিব খুজিছোঁ যাতে জিলা উপায়ুক্ত পৰ্যায়ত এই কামবিলাক হয়, সমষ্টি পৰ্যায়ত কামবিলাক হয় আৰু তাৰ কাৰণে সমষ্টি কমিটিবিলাক আজি গধূলি নটিফাই হৈ যাব, আপোনালোকে হেলথৰ পৰা পাই যাব। এজন চেয়াৰমেন থাকিব, এজন কো-চেয়াৰমেন থাকিব, গতিকে এই গোটেই ব্যৱস্থাটোৰ ওপৰত পৰহি বা চৌঠা দিনা আমি আৰু ভাল কৰি আলোচনা কৰি ল'ম। কিন্তু সাফিচিয়েণ্ট টু ছে দেট গোটেই প্ৰজেক্টটো আৰু গোটেই ক'ভিড মেনেজমেণ্ট প্ৰজেক্টটো ডিপেণ্ড কৰিব ফ্ৰম নাও কোৱাৰেণ্টাইন কিমান ভাল হৈছে। যদি কোৱাৰেণ্টাইন বেয়া হৈ যায় এইটো সমাজলৈকে গুচি যাব। অসমৰ বাহিৰৰ পৰা এছাম আমাৰে লোক আহিবৰ বাবে উদ্বাউল হৈ আছে, স্বাভাৱিকতে তেওঁলোক অসমলৈ ঘূৰি আহিব বিচৰাটো স্বাভাৱিক। কিন্তু মই যিসকল অসমৰ বাহিৰত আছে তেওঁলোকক মই এটা কথা ক'ব খোজোঁ যে প্ৰতি সপ্তাহত যদি প্ৰণালীবদ্ধভাৱে নাহে আৰু কোনোবা যদি অসমত জোৰ জুলুম কৰি আহিব চেষ্টা কৰে আমাৰ কোৱাৰেণ্টাইন ফেচিলিটি নহ'ব। তেতিয়া তেওঁলোকে টয়লেট শ্বেয়াৰ কৰিব লাগিব, বানপানী ৰিলিফ কেম্পত যেনেকৈ থাকে তেওঁলোক তেনেকৈ থাকিব লাগিব, ফলত তেওঁলোকে ক'ভিডত আক্ৰান্ত হোৱাৰ সম্ভাৱনা বাঢ়ি যাব। আমি ইতিমধ্যে কৈছোঁ যে আমি আপোনালোকক ঘূৰাই আনিম, 48,000 মানুহক ইতিমধ্যে আমি ঘূৰাই আনিলোঁ, গতিকে তেওঁলোকক ঘূৰাই অনাটো একেবাৰে নিশ্চিত। কিন্তু যদি হাজাৰ হাজাৰ মানুহ, লাখ লাখ মানুহ একেলগে ইয়াত আহিব খোজে, কোৱাৰেণ্টাইন কোৱালিটি নহ'ব, কোৱাৰেণ্টাইনৰ নামত মানুহ য'তে ত'তে সিঁচৰিত হ'ব, বানপানীৰ দৰে হ'ব। আজি যদি ধুবুৰী জিলাত যায় 4,000 মানুহ 7টা কেম্পত সোমাই আছে, তাৰমানে তাত কোৱাৰেণ্টাইন হোৱা নাই। কোৱাৰেণ্টাইন হ'বৰ কাৰণে ৰুম লাগিব, লেট্ৰিন লাগিব, ইণ্ডিভিজুৱেল লেট্ৰিন লাগিব, গতিকে সংক্ৰমণৰ সম্ভাৱনা বাঢ়ি যাব। আৰু আমি যিহেতু মানুহখিনিক বাহিৰত ওলাব দিব নোৱাৰিম, গতিকে কেম্পটোত থকা মানুহখিনিৰে ইজনৰ সিজনৰ গাত বেমাৰটো যোৱা আৰম্ভ হ'ব। সেইবাবে মই ভাবোঁ যে আপোনালোক ঘূৰি অহাটো খাটাং, ইট ইজ এ মেটাৰ অফ 15 ডেইজ টু 1 মান্থ, এনেকৈ আহক যাতে আপোনালোকো নিৰোগী হৈ থাকিব পাৰে আৰু আমাৰ অসমখনকো যাতে আমি নিৰোগী কৰি ৰাখিব পাৰোঁ। খুব হেঁচা এটা যদি আহি যায়, আজি চেন্নাই ৰেলৱে ষ্টেচনত 4,000 মানুহ গোট খাইছে, ৰেলখন বাৰু ভাৰত চৰকাৰে দিলেই, আমি ক'ত ৰাখিম 4,000 মানুহক? লাষ্টত কোনোবা এটা কেম্পাছ বনাই কোনোবা এটা স্কুলৰ ভিতৰত তেওঁলোকক সোমাই দিব লাগিব, দি ক'ব লাগিব টেষ্টিং টেষ্টিং নহ'ব, 14 দিন আপোনালোক ইয়াতে ভিতৰত সোমাই থাকক আৰু যি হ'ব। তেনেকুৱা পৰিৱেশত আমি তেওঁলোকক ঘূৰাই আনিব খোজা নাই। সেই 4,000 যদি 500-500 কৰি 3 দিনৰ মূৰে মূৰে আহে, আমি ভাল কৰি গোটেইখিনিক চম্ভালিব পাৰোঁ। গতিকে এই কথাটো বাহিৰত থকা অসমীয়া লোকসকলে যাতে উপলব্ধি কৰে তাৰ বাবে মই অনুৰোধ কৰিছোঁ। আপোনালোক অহাটো স্বাভাৱিক, নিজৰ ঘৰলৈ ঘূৰি অহা আপোনালোকৰ অধিকাৰ আছে, ডেফিনেটলি ইউ আৰ কামিং, কিন্তু এনেকৈ আহক যাতে চৰকাৰখনে আপোনালোকৰ স্বাস্থ্যৰ
পরিচর্যা আমি কৰিব পাৰো। আৰু আপোনালোকৰ পিতৃ মাতৃ ভাই ককাই যোন অসমত আছে তেওঁলোককো যাতে আমি সংক্ৰমণৰ পৰা ৰক্ষা কৰিব পাৰো।